বৰপেটা জিলাত বৰপেটা অসম গণ পৰিষদ নহলে ভাৰতীয় জনতা পাৰ্টিৰ দখল যোৱাৰ সম্ভাৱনা বৰপেটা বৰপেটা ৰোড হাউলি সৰ্থেবাৰী আৰু সৰবুক পাঁচখনকৈ পৌৰসভা আছে আৰু বৰপেটা পৌৰসভা দেখিবলৈ পোৱা গৈছে যে অসম গণ পৰিষদ নহলে ভাৰতীয় জনতা পাৰ্টি 50% সম্ভাৱনা বৰপেটা ৰোড বিজেপিৰ দখলত যোৱাৰ সম্ভাৱনা হাউলি আমি দেখুৱাইছোঁ বিজেপিৰ দখলত যোৱাৰ সম্ভাৱনা সৰ্থেবাৰী বিজেপি নহ'লে নিৰ্দলীয় দখলত যোৱাৰ সম্ভাৱনা আৰু সৰভোগত বিজেপিৰ দখলত যোৱাৰ সম্ভাৱনা গতিকে এই মুহূৰ্তত এয়া দেখিবলৈ পোৱা গৈছে বিজেপি আগবাঢ়ি আছে আৰু মিত্ৰ দল অসম গণ পৰিষদেও সম্ভাৱনা দেখুৱাইছে আৰু যিসমূহ পৌৰসভাত বিজেপিৰ দখলত যোৱাৰ সম্ভাৱনা দেখিবলৈ পাইছোঁ তাত বিজেপি আৰু অসম গণ পৰিষদৰ যি মিত্ৰতা আছে অৰ্থাৎ বিজেপি মিত্ৰজোঁটৰ সম্ভাৱনা এই মুহূৰ্ততো গাঢ় হোৱা পৰিলক্ষিত হৈছে জাৰিৰ নবজিৎ বায়নৰ ওচৰলৈ গৈছোঁ বৰপেটা বৰপেটাত আমি দেখি আছোঁ যে 5টা পৌৰসভা বৰপেটা বৰপেটা ৰোড হাউলি সৰ্থেবাৰী আৰু হৰভোগ ইয়াতে বৰপেটাত আমি ইয়াত কৈ আছে 50-50 এ জি পি আৰু বিজেপি আৰু সৰ্থেবাৰীত বিজেপি আৰু ইণ্ডিপেণ্ডেণ্টৰ নিৰ্দলীয়ৰ মাজত যুঁজ বুলি কৈছে চ' বৰপেটাৰ আপোনাৰ লগত থকা যিকেইজন ব্যক্তি আছে তেওঁলোকে এই আমাৰ এক্সিট পলৰ সমীক্ষাটো কেনেধৰণে চাইছে হয় জানি এই মুহূৰ্তত মই কৈছোঁ প্ৰথমতে কৈছোঁ যে নামনি অসমৰ দুখন জিলা বৰপেটা আৰু বঙাইগাঁও এই দুয়োখন জিলাতে অগপৰ বিজেপিৰ মাজত কোনো ধৰণৰ বুজাবুজি নহ'ল আৰু ফলস্বৰূপে এই জিলা দুখনৰ বিশেষকৈ বৰপেটা জিলাত অগপ আৰু বিজেপি দলে নিজা নিজাকৈ প্ৰাৰ্থিত্ব প্ৰক্ষেপ কৰিছে ইয়াৰ ভিতৰত এই জিলাখনত 5খন পৌৰসভা আছে হাউলি পৌৰসভা সৰভোগ পৌৰসভা বৰপেটাৰত পৌৰসভা নিশ্চিতভাৱে বিজেপিয়ে গঠন কৰিব সৰ্থেবাৰী পৌৰসভা কিছু পৰিমাণে নিৰ্দলীয় প্ৰভাৱ আছে সৰ্থেবাৰী পৌৰসভাত বিজেপিয়ে গঠন কৰাৰ কোনো সম্ভাৱনা আছে সৰ্থেবাৰী পৌৰসভা বিজেপি নিৰ্দলীয় সহযোগ গঠন কৰিব কিন্তু বৰপেটা পৌৰসভা গঠনৰ ক্ষেত্ৰত পূৰ্ণ সম্ভাৱনা প্ৰায় 50-50 হৈছে কাৰণ দেখা গৈছে যে বৰপেটা পৌৰসভাৰ দুটা ৱাৰ্ডত কিন্তু নিৰ্দলীয় প্ৰাৰ্থীয়ে প্ৰত্যাবান থিয় কৰাইছে গতিকে এটাৰ পৰা দুটা আসন নিৰ্দলীয় প্ৰাৰ্থীয় পোৱাৰ সম্ভাৱনা আছে মোৰ লগত লোক উপস্থিত আছে সংবাদ মাধ্যমৰ ব্যক্তি স্থানীয় যুৱক উপস্থিত আছে তেওঁৰ পৰা মই জানিব বিচাৰিম বৰপেটা পৌৰসভাত আপুনি কি পৰ্যবেক্ষণ কৰিছে কাৰ পৌৰসভা হ'ব পাৰে আচ্ছা আমি আচলতে কি এই শতাব্দী প্ৰাচীন বৰপেটা পৌৰসভা ইয়াত আগতে যথেষ্টখিনি মানে এ জি পিৰ প্ৰভাৱ আছিলে আৰু এ জি পিৰ দুবাৰকৈ বিধায়ক আছিলে গুণীন্দ্ৰনাথ দাস ডাঙৰীয়া আৰু তেখেতৰ মানে চহৰখনত এটা সবল মানে ভেটি আছিলে আৰু তাৰ কাৰণে এ জি পিয়ে যোৱা দিনকেইটাত পৌৰসভা গঠন কৰিছিল কিন্তু এইবাৰ অলপ পৃথক এইবাৰ অলপ সুকীয়া কাৰণ ৰাজ্যত বিজেপি চৰকাৰ আছে কেন্দ্ৰত বিজেপি চৰকাৰ আছে প্ৰত্যেকে এইটো কথা অনুধাৱন কৰিছে যে বৰপেটা যিধৰণে উন্নয়ন হ'ব লাগিছিল বৰপেটা চহৰৰ যিধৰণে উন্নয়ন হ'ব লাগিছিল সেইধৰণৰ উন্নয়ন এতিয়ালৈকে হোৱা নাই অসমৰ যিবিলাক আঘাৰী চহৰ আছে সেই চহৰবিলাকৰ উন্নয়নৰ তুলনাত বৰপেটাৰ উন্নয়ন যথেষ্ট কম আৰু এইটো এইবাৰ নিৰ্বাচনৰ সময়ত পৌৰসভা নিৰ্বাচনৰ সময়ত এইবাৰ কিন্তু ছ'চিয়েল মিডিয়া বা বিভিন্ন মাধ্যমত এইটো সৰব আলোচনা হৈছে যে বৰপেটাৰ উন্নয়ন একেবাৰে মানে পুতৌ লগা গতিকে উন্নয়নৰ স্বাৰ্থত এইবাৰ কিন্তু বৰপেটা চহৰবাসীয়ে এইবাৰ বিভিন্ন মানে অগপক বাদ দিও বিজেপিৰ প্ৰাৰ্থীসকলকো ভোট দিয়া পৰিলক্ষিত হৈছে মই এইটো কোৱা নাই যে অগপয়ে দখল কৰিব বা বিজেপিয়ে দখল কৰিব কিন্তু সংখ্যাগতভাৱে অগপৰ এটা ভেটি আছে আৰু অগপয় ইয়াত যথেষ্ট আসন বেছি সংখ্যক আসন দখল কৰিছে আৰু এগৰাকী ব্যক্তি আছে তেখেতৰ পৰা জানিব বিচাৰি কি ক'ব হয় যিহেতু আপোনালোকে জানে যে বৰপেটাৰ যে এই আমাৰ যি সমীক্ষা আমাৰ সমীক্ষা মতে বিজেপি দলে অতি কমেও 11-12 পাব আৰু ঠিক অনুৰূপ ধৰণে অগপৰ যিহেতু এটা সাংগঠনিক ভেটি আছে অগপয়ে কমেও 9খনমান পাব 8-9খনমান পাব আৰু নিৰ্দলীয় কিন্তু এখন নিশ্চিত হৈ আছে এখন নিৰ্দলীয় নিশ্চিত হৈ আছে নিৰ্দলীয় নিৰ্ণায়ক ভূমিকা ল'ব পাৰে আপুনি কি ক'ব খোজে মোৰ ধাৰণা মতে যিহেতু ইয়াতে এ জি পিৰ এটা প্ৰভাৱ আছে এখন হ'লেও অগপয় বেছি পাব যেন মোৰ অনুমান হয় আৰু চৰকাৰ অৰ্থাৎ পৌৰসভা গঠন কৰাৰ ক্ষেত্ৰত নিৰ্দলীয় এক সিদ্ধান্ত ল'ব বুলি মই ভাবোঁ নিৰ্দলীয় ধন্যবাদ জনাইছোঁ।